হেল্ল' এভৰিৱান আৰু আপোনালোক আটাইকে পুনৰবাৰ স্বাগতম জনাইছোঁ ই কুঁহিপাঠৰ আন এটা ভিডিঅ'লৈ নমস্কাৰ মই ইমন মই আপোনালোকৰ ইংলিছ টিচাৰ আৰু আমি কম্পিটিটিভ এক্সামছবিলাকৰ কাৰণে ইংলিছ গ্ৰামাৰৰ বিভিন্ন টপিক ডিছকাছ কৰি আছিলোঁ অলৰেডি কেইবাটাও টপিক আমি কমপ্লিট কৰিলোঁ আৰু আহি আহি আমি ওৱান ৱৰ্ড ছাবষ্টিটিউচনত আছিলোঁ যিটো আমি অসমীয়াত এটা শব্দত প্ৰকাশ কৰা বুলিও কওঁ আৰু ইয়াৰে আগৰ ক্লাছত আমি কেইবাটাও তেনেকুৱা ওৱান ৱৰ্ড ছাবচটিটিউচন ডিছকাছ কৰিছোঁ হোপফুলি আপোনালোকৰ আটাইখিনি বস্তু মনত আছে আৰু যদি কোনোবাই বাই এনি চান্স আমাৰ প্ৰথম ভিডিঅ'টো তেতিয়াহ'লে ওৱান ৱাটিটিউচনৰ প্ৰথম যিটো পাৰ্ট আছে প্লিজ এইটো চাব আমাৰ ইউটিউব চেনেলত আৰু ছেকেণ্ড পাৰ্টটো আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ কিন্তু ক্লাছটো আৰম্ভ কৰাৰ আগতে কেইটামান বিশেষ কথা মোৰ আপোনালোকক ক'বলগীয়া আছে প্ৰথম কথাটো হ'ল আমাৰ টেলিগ্ৰাম চেনেলটোৰ কথা যিটো চেনেল আপোনালোকে এট দ্য ৰেট ই কহিপাথ বুলি চাৰ্চ কৰিলেও পাব টেলিগ্ৰামত আৰু নতুবা এই কিউ আৰ ক'ডটো স্কেন কৰিলেও চেনেলটো আপোনালোকে দেখিবলৈ পাব আৰু এই চেনেলটো জইন কৰিব পাৰে ফ্ৰী অফ কষ্ট তেতিয়া আপোনালোকে ষ্টাডি ৰিলেটেড বা এক্সাম অৰিয়েণ্টেড যিকোনো কথা গম পাই থাকিব বা আপডেটেড হৈ থাকিব এই কথাবোৰৰ বিষয়ে গতিকে মই অনুৰোধ জনাইছোঁ যাতে এই চেনেলটো কি কৰি লয়ে জইন কৰে টেলিগ্ৰামত আৰু লগে লগে আমি কিছুমান কৰ্চেছ কৰি লঞ্চ কৰি আছো এটা আমি অনলাইন টেষ্ট চিৰিজ লঞ্চ কৰিবলৈ গৈ আছো যিটোৰ নাম হৈছে প্ৰজ্ঞা যিটো এ পি এছ চি কম্বাইন কম্পিটিটিভ এক্সাম যিটো আছে তাৰে মেইনছ একজামৰ কাৰণে আপোনালোকৰ কাৰণে ভেৰি হেল্পফুল হ'ব ইয়াতে ইভালুয়েচন থাকিব আগৰ টপাৰ আৰু এক্সপাৰ্টবিলাকৰ দ্বাৰা আৰু পি ডি এফ থাকিব চিলপচিছ ঠিক আছে আৰু পাৰ্ফেক্ট ছিনথেচিছ অফ ষ্টেটিক এণ্ড কাৰেণ্ট এফেয়াৰ্ছ এইবিলাক আপোনালোকে পাব বিভিন্ন ধৰণৰ টেষ্ট আছে আৰু টেষ্টবিলাক কোন কোন ডেটত হ'ব ইয়াতে গোটেইখিনি ডিটেইল দিয়া আছে আৰু ইয়াৰে প্ৰাইচটো এতিয়া বৰ্তমান যদিও এঘাৰশ ন টকা আপোনালোকে বৰ্তমান নশ নিৰান্নব্বৈ টকাত লাভ কৰিব লগতে যিসকলে এবি আদি দিব বিচাৰে অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম আপোনালোকে অসম গভমেণ্টৰ এই এক্সামবিলাকৰ কাৰণে বিশেষ কৰ্চেছ লাভ কৰিব আৰু এই কোৰ্চটোত বহুতখিনি বস্তু আছে ট'টেল ওৱান ফিফটি প্লাছ লেকচাৰ্ছ উইথ পি ডি এফ আপোনালোকে লাভ কৰিব ফুল লেন্থ মক টেষ্ট আছে এঘাৰটা আৰু লগতে ৰিভিজনছ পাব আৰু লাইভ চেচন যিবোৰ ডাউট ক্লিয়াৰিং চেচন হিচাপে কোৱা হৈছে আৰু লগতে এই ক'ৰ্চটোৰ ট'টেল দাম আছিলে টু ট্ৰিপল নাইন আৰু এতিয়া এটা আৰ্লি বাৰ্থ অফাৰ দি থকা হৈছে আৰ্লি বাৰ্থ যদি আপুনি হ'ব পাৰে তেতিয়াহ'লে আপুনি লাভ কৰিব মাত্ৰ চৈধ্যশ নিৰান্নব্বৈ টকা আৰু ইয়াৰ বাবে যদি আজিয়ে ৰেজিষ্টাৰ কৰিব বিচাৰে আমাক এইটো নম্বৰত যোগাযোগ কৰিব পাৰে নহ'লে আপোনালোকে ৱেবচাইটতো যোগাযোগ কৰিব পাৰে ডাব্লিউ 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 ডট ই কহিবা ডট কম ঠিক আছে আজি যোগাযোগ কৰক আৰু লগতে ইয়াৰে লগতে আৰু কৰ্চেছ আছে অসম টেটৰ বাবে যি যি চিলেবাছ বা যি যি ক'ৰ্চ তাৰে বৰ্তমান ক্ৰেছ কৰ্চ কিছুমান মুকলি কৰি দিয়া হৈছে ইয়াতেও আৰ্লি বাৰ্থ অফাৰ দিয়া হৈছে কোৰ্চটোৰ ট'টেল দাম হৈছে টু ট্ৰিপল নাইন কিন্তু এতিয়া কৰ্চটো আৰ্লি বাৰ্থ অফাৰ যিসকল আৰ্লি বাৰ্ড হ'ব পাৰে সেই সোনকালে উৰা চৰাইটো যদি আপুনি হ'ব পাৰে তেতিয়াহ'লে আপোনাক দিয়া হ'ব ফ'ৰ্টিন ফৰ্টিন নাইন ৰুপিজত গতিকে এতিয়া ৰেজিষ্টাৰ কৰক এই নম্বৰটোত যোগাযোগ কৰক আৰু লগতে নতুনকৈ আপোনালোকে গম পাইছে যে এ পি এছ চিৰ চি ডি পি অ' অৰ্থাৎ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ প'ষ্টবিলাক মুকলি কৰি দিয়া হৈছে তাৰে বাবে কোৰ্চ কিছুমান চলি আছে

কৰ্চৰ বিষয়ে ডিটেইলছ ইমানেই আছিল এতিয়া আমি যাম ওৱান ৱৰ্ড ছাবচিটিউচনৰ ফালে ইয়াৰে আগৰ ক্লাছটো আপোনালোকে বোধকৰো চাইছে যদি নাই চোৱা চাই ল'ব ঠিক আছে ওৱান ৱৰ্ড ছাবষ্টিটিউচন হৈছে যেতিয়া আমি কোনোবা এটা দীঘল চেণ্টেঞ্চ বা এটা ফ্ৰেজক কি কৰিব পাৰোঁ এটা শব্দত প্ৰকাশ কৰিব পাৰোঁ হয়নে এটা শব্দত প্ৰকাশ কৰিব পাৰোঁ যাৰ দুখন হাত সমানে চলে কি বুলি কয় সব্যসাচী বুলি কয় ঠিক আছে তেনেকুৱা ধৰণৰ কিছুমান কি হয় ওৱান ৱৰ্ড ছাবচ্টিটিউচন আমি ইংলিছতো দেখিবলৈ পাম ওৱান হু ইজ অলৱেজ ডাউটিং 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 মানে সন্দেহ কৰি থকা এগৰাকী এনেকুৱা ব্যক্তি যিয়ে সদায় সন্দেহ কৰে যিয়ে কাকো বিশ্বাস নকৰে আৰু ইয়াৰে বাবে কি কি আছে পজিটিভিষ্ট আছে ৰেচনেলিষ্ট আছে ডেইষ্ট আছে আৰু স্কেপটিক আছে ইউটো ভুলতে টাইপ হৈ গৈছে এইটো নহয় ঠিক আছে স্কেপটিক আছে ডেইষ্ট আছে ৰেচনেলিষ্ট আছে আৰু পজিটিভিষ্ট আছে এতিয়া আমি যদি অৰ্থ কেইটাৰে ভালকে চাওঁ তেতিয়া আমি বুজি পাম যে পজিটিভ পজিটিভিষ্টটোৰ অৰ্থটো কি যিসকলে যিকোনো বস্তুত পজিটিভ চাইডটো বিচাৰি চাই এনেকুৱা ধৰণৰ মানুহ যিয়ে পজিটিভ চাইডটো সকলোৰে চাব বিচাৰে আৰু ৰেচনেলিষ্ট হৈছে কি এটা ৰেচিন বা তেনেকুৱাৰ ওপৰত চলা ধৰণৰ মানুহ ডেইষ্ট হৈছে সেইগৰাকী মানুহ যিয়ে কি কৰে সদায় সন্দেহ কৰে ঠিক আছে গতিকে স্কেপটিকটো ইয়াতে নহয় ঠিক আছে স্কেপটিক ইয়াতে নহয় ডেইষ্ট হ'ব ইয়াৰে পিছৰ ফ্লাইডটো গৈছোঁ পিছৰ কোৱাচনটো ফালে কি দিয়া আছে দ্য ডেপিটৰিট ৰেকৰ্ডছ এণ্ড ডকুমেণ্টছ আৰ প্ৰিজাৰ্ভ এই শব্দটো ইয়াৰে যিটো শব্দ হ'ব যিটো ওৱান ৱাৰ ছাবচিটুচন হ'ব সেইটো আপোনালোকে প্ৰায়ে পাই থাকে ডেইলি আপোনালোকে দেখিয়েই থাকে গতিকে কি কি আছে মিউজিয়াম লাইব্ৰেৰী ইম্প'ৰিয়াম আৰু আৰ্কাইভ আছে ঠিক আছে

ঠিক আছে মিউজিয়াম সকলোতে থাকিব পাৰে কিন্তু তাতে ষ্টেট ৰেকৰ্ডছ বা ডকুমেণ্টছ নাথাকিব ঠিক আছে লাইব্ৰেৰী কি লাইব্ৰেৰী আপোনালোক আটাই গম পায় লাইব্ৰেৰীটো কি পুথিভঁৰাল য'ত অনলি কিতাপবিলাক থাকে আৰু ইম্প'ৰিয়ামটো কি ইম্প'ৰিয়ামটো সেই সংগ্ৰহালয় নহয় চ' যি য'ত কি থাকে ষ্টেট ৰেকৰ্ড যাৰ ডকুমেণ্ট থাকে তাক কি বুলি কোৱা যায় মই যে কৈছিলোঁ আপোনালোকে সদায় পাই থাকে অপশ্যন এ আৰ্কাইভ কিহৰ কাৰণে পায় আপোনালোকে মেছেজেছত পায় মেছেজেছ থাকিব পাৰে হোৱাটছএপ থাকিব পাৰে কি থাকিব ইমেইল থাকিব এইবিলাকত আপোনালোকে প্ৰায়েই আৰ্কাইভ বোলা শব্দটো পায় তাক এক্সট্ৰাকৈ থৈ দিব পাৰি তাক এক্সট্ৰা কৰি থ'ব পাৰি আৰ্কাইভটো কি আপোনাৰ নৰ্মেল চাৰ্টবিলাকৰ লগত নাথাকে এক্সট্ৰা কৰি থ'ব পাৰি প্ৰিজাৰ্ভ কৰি ৰখা হয় তাক তাক প্ৰিজাৰ্ভ কৰি ৰখা হয় গতিকে আৰ্কাইভ মানে একো বেয়া নহয় আৰ্কাইভটো কি প্ৰিজাৰ্ভ কৰি ৰখা এক্সট্ৰাকৈ ৰাখি থোৱা হয় ঠিক আছে কেতিয়াবা তেনেকুৱা হৈ যায় কেতিয়াবা ভুলতে হৈ যায় আমি চাৰ্টবিলাকৰ মাজত বিচাৰি নাপাওঁ আৰ্কাইভত চালে বিচাৰি পায় সেইটো হৈছে সংগ্ৰহালয় ঠিক আছে য'ত ষ্টেট ৰেকৰ্ডৰ ডকুমেণ্ট থাকে ফোনৰ আৰ্কাইভটো নহয় ৰিয়েল আৰ্কাইভটো ঠিক আছে ওৱান হু ইজ ইনকেপেৱল এতিয়া মেকিং এৰ মানে কি ভুল কৰা এনেকুৱা এজন মানুহ এনেকুৱা এগৰাকী ব্যক্তি যিয়ে ভুল কৰিব নোৱাৰে বা যিয়ে ভুল কৰাটো সম্ভৱ নহয় কিন্তু সাধাৰণতে কি মানুহ মাত্ৰেই ভুল অৰ্থাৎ টু এড ইট হিউমেন বুলি কয় মানুহ মাত্ৰেই ভুল প্ৰতিজন মানুহে ভুল কৰে কিন্তু এনেকুৱা কোনোবা ব্যক্তি থাকিব পাৰে নেকি যাৰ ভুল হোৱাটো সম্ভৱেই নহয় যিয়ে ভুল কৰিবই নোৱাৰে তেনেকুৱা ব্যক্তি আছেনে হয়তো নাথাকিবও পাৰে কিন্তু যদি থাকে তেওঁক কি বুলি ক'ম ইন এক্সপ্লিকেবল বুলি ক'ম নে ইম্পাৰভিয়েছ বুলি ক'ম নে ইনফলিয়েবল বুলি ক'ম নে ইনকৰিজিবল বুলি ক'ম কি হয় ইম্পাৰভিয়াছ নহয় ইন এক্সপ্লিকেবল মানে কি এনেকুৱা এটা মিনিং ইন এক্সপ্লিকেবল হৈছে সেইটো বস্তু যাক এক্সপ্লেইন কৰিব নোৱাৰি যাক মানুহৰ লগত ব্যক্ত কৰি দিব নোৱাৰি যাক মানুহৰ লগত বুজাই বঢ়াই ক'ব নোৱাৰি যে একচুৱেলি এইটো কৰোঁতে এইটো হ'ল সেইটো কাৰণে অমুকটো বস্তু এনেকুৱা এনেকৈ কি কৰিব নোৱাৰি এক্সপ্লেনেশ্যন দিব নোৱাৰি গতিকে ইন এক্সপ্লিকেবলটো নহয় ইনকৰিজিবল মানে কি ইনকৰিজিবল হৈছে এনেকুৱা এটা বস্তু বা এনেকুৱা এটা মানুহ বা এনেকুৱা কাৰোবাৰ এটা অভ্যাস যিটো কি কৰিব নোৱাৰি শুধৰণি কৰিব নোৱাৰি ইনকৰিজিবল মানে শুধৰণি কৰিব নোৱাৰা ধৰণৰ ঠিক আছে যিটো বস্তু যিমান যি হ'লেও আমি যে কথাত যে কয় কুকুৰৰ নেজ সদায় বেকায় বুলি সেইটো কাৰণে কিহৰ কাৰণে সেইটো বস্তু ইনকৰিজিবল তাক শুধৰণি কৰিব নোৱাৰি চ' ইনকৰিজিবল হ'ব লাগিলে কি হ'ব লাগিব ইনকেপেবল অফ মেকিং এৰ'ৰ্জৰ সম্পূৰ্ণ অপজিটটো হ'ব লাগিব ইনকেপেবল অফ মেকিং এৰৰ্ছ মানে কোনোবা এজন এনেকুৱা মানুহ যি ভুল কৰিবই নোৱাৰে আৰু ইনকৰিজিবল তাৰে সম্পূৰ্ণ উল্টা এনেকুৱা এজন মানুহ যাৰ শুধৰণিয়েই নাই যি নিজৰ ভুল শুধৰাবই নোৱাৰে চ' ইয়াতে কি হ'ব ইনফলিয়েবল ফল শব্দটো ইয়াতে লগত লাগি আছে ফল মানে টু মেক মিষ্টেকচ যিয়ে হু ডাণ্ড ফল মানে যিয়ে পৰিব নোৱাৰে যিয়ে ভুল কৰিব নোৱাৰে সি ইজ ইনফলিয়েবল ইনফলিয়েবল মানে সেইটো কি ইনকেপেবল অফ মেকিং এড'ৰ্ছ ঠিক আছে ইয়াৰে পিছৰ কুৱেশ্যনটোৰ ফালে কৈছোঁ আ পাৰ্চন হু ইজ ৱেল নৌন ইন এন আনফেভাৰেবল ৱে ৱেল নৌন ৱেল নৌন মানে কি আমি পপুলাৰ অমুক তমুক বিভিন্ন পাইছোঁ কিন্তু ৱেল নৌন ইন এন আনফেভাৰেবল ৱে' ভাল ধৰণে নহয় ভাল কামৰ বাবে নহয় বিখ্যাত মানুহজন

এই চাৰিটা ৱৰ্ড দিয়া আছে এতিয়া মই কওঁ ফেমাছ মানে হৈছে কি ফেমাছ মানে পপুলাৰ কিন্তু আনফেভাৰেবল ৱেত নহয় যদি আনফেভাৰেবল ৱেত হয় হি ইজ ন' লংগাৰ ফেমাছ আন এথিকেল কি আন এথিকেল আৰু এথিকেলৰ বস্তুটো মই কৈ আছোঁ এথিকেল মানে কি যিজন মানুহ অলপ এথিক্সত চলে নীতি নিয়ম নীতিপৰায়ণ ন্যায় পৰায়ণ সেইজন এথিকেল বুলি কোৱা হয় মানে কি মানে ভগৱানক ভক্ত ভক্তি কৰে মন্দিৰ মছজিদৰ সন্মুখেৰে গ'লে এনেকৈ মূৰটো দুৱাই যায় মানুহক পাৰিলে হেল্প কৰে যদি কাৰোবাক কিবা এটা হেল্প কৰিব পৰাও নাই কৈ থৈ আহিব যে মই হেল্প কৰিব নোৱাৰিম দেই এনেকুৱা নীতি নিয়মত চলা মানুহবিলাকক কি বুলি কয় এথিকেল বুলি কয় এথিক্সটো কি আমাৰ মেনাৰ্জৰ নিচিনাই বস্তু যাৰ এথিক্স নাই সেইটো আন এথিকেল বুলি কয় কিন্তু সি যে ৱেল নহ'ব ফৰ হিজ ডেড সেইটো মেণ্ডেটৰি নহয় কিন্তু যিজন মানুহ নিজৰ বেয়া কামৰ বাবে খ্যাত অৰ্থাৎ খাতি অসমীয়াত ক'বলৈ গ'লে কি হয় এইটো নটৰডিয়াছৰ মিনিংটো হৈছে খাতি অসমীয়াত কুখ্যাত ভাল ধৰণে নহয় বেয়া ধৰণে খ্যাত সি খ্যাতনামা হয় পপুলাৰ হয় কিন্তু ইন এন আনফেভাৰেবল ৱে চ' নটৰ ডিয়েছ এণ্ড অপশ্যন চি ইজ দ্য ৰাইট আনচাৰ ফৰ কুৱেশ্যন নম্বৰ ফ'ৰ ঠিক আছে গম পালোঁ ইয়াৰে পিছৰ কুৱেশ্যনটো ফালে আহিছোঁ ফ্লুৱেণ্ট এণ্ড ক্লিয়াৰ স্পীচ ফ্লুৱেণ্ট যিটো সাৱলীল ভাৱে আৰু ক্লিয়াৰলি স্পষ্টকে কোৱা যায় তেনেকুৱা ধৰণৰ বক্তৃতাক কি বুলি কয় ইমচনেল বুলি কয় নে এনথুজিয়াষ্টিক বুলি কয় নে আৰ্টিকুলেট বুলি কয় নে কনফিডেণ্ট বুলি কয় কনফিডেণ্ট সাধাৰণতে কাক কয় যি আত্মবিশ্বাসেৰে পৰিপূৰ্ণ ঠিক আছে বোলে প্লেয়াৰজন খুব কনফিডেণ্ট ল'ৰাজন খুব কনফিডেণ্ট বোলে ভাল কৰি আছে সেই ইণ্টাৰভিউ লিখিছে যি যি কুৱেশ্যন সোধা কৈছিলে এই শব্দটো ক'ৰ পৰা আহিছে কনফিডেঞ্চৰ পৰা আহিছে কনফিডেঞ্চ মানে হৈছে আত্মবিশ্বাস কনফিডেণ্ট মানে আত্মবিশ্বাসী ইয়াতে কি কৈছে স্পীচৰ কথাহে সুধিছে এইটো ইয়াতে সেইকাৰণে নাহে ইম'চনেল মানে কি ইম'চনেল মানে আৱেগিক যাক আৱেগে বস কৰি পেলাইছে অলপ সময়ৰ বাবে হ'লেও বা যি অলপ বেছি আৱেগক প্ৰাধান্য দিয়ে হৈছে কৌতুহলী যিয়ে কিবা এটা বস্তু জানিবৰ কাৰণে আৰু ভাল কৰিবৰ কাৰণে আগ্ৰহী সেই বস্তুটোত আৰু লাগি থাকিবৰ কাৰণে আগ্ৰহী গতিকে ইয়াৰ স্পীচৰ লগত কোনো দৰকাৰ নাই ফ্লুৱেণ্ট এণ্ড ক্লিয়াৰ স্পীচ বুলি কাক কয় আৰ্টিকুলেট আৰ্টিকুলেট মানে ফ্লুৱেণ্ট এণ্ড ক্লিয়াৰ স্পীচ দিয়া ঠিক আছে চ' অপশ্যন চিটো ইয়াতে কাৰেক্ট আনচাৰ হ'ব এনেকে মনত ৰাখি গ'লে আমাৰ মনত ৰখাত বেছি দিগদাৰ নহয় ইয়াৰে পিছত চাব আনফেয়াৰ এডভানটেজেছ ফৰ ওৱানী অপটিমিজিম প্লেগিয়াৰিজিম নেপটিজিম আৰু ৰেজিয়নেলিজিম এই শব্দকেইটা আপোনালোকে বোধকৰো আগতে পাইছে বাকীকেইটা যদি পোৱাও নাই যিটো প্ৰপাৰলি বহে সেইটো আপোনালোকে পাইছে ইয়াৰে মিনিংটো মই বুজাই দিছো আনফেয়াৰ এডভানটেজেছ অফ আনফেয়াৰ এডভানটেজেছ ফৰ মেম্বাৰ্ছ অফ ৱানচ অ'ন ফেমিলি মই যদি পৰিয়ালৰ কাৰোবাৰ বাবে নাপাবলগীয়া সুবিধা এটা পাওঁ আনফেয়াৰলি অলপ অন্যায়ভাৱে যদি মই সুবিধা লাভ কৰোঁ মোৰ পৰিয়ালৰ কাৰোবাৰ বাবে চাপ'জ মোৰ দেউতা মিনিষ্টাৰ গতিকে লাইনটোত মই থিয় হ'বলগীয়া হোৱা নাই মই যোৱাৰ লগে লগে অফিচৰ মানুহে মাতি নি পেলাই মোক কামখিনি কৰি দিলে য'ত নেকি বাকী হাজাৰ হাজাৰ মানুহে ৰ'দত লাইন পাতি ৰখি থাকিবলগীয়া হৈছে বুজিছানে চাপ'জ মোৰ দেউতা ফিল্ম ডিৰেক্টৰ ছাপ'জ মোৰ খুড়া ফিল্ম ডিৰেক্টৰ মই কি কৰিছোঁ টেলে নাথাকক প্ৰডিউচাৰ আছে বহুত কাৰণৰ ইনভেষ্ট কৰিব গতিকে কিন্তু মোতকৈ ভাল এক্টিং কৰা বহুতে হয়তো সুবিধাটোৱে পোৱা নাই এতিয়া আপোনালোকে বুজিছেনে লাহে লাহে যিটো বস্তু বলিউডত চলে যিটো বস্তু বেলেগ ফিল্ম ইণ্ডাষ্ট্ৰিবিলাকত চলে কি হয় এইটো যে এক্টৰৰ বা এক্ট্ৰেছৰ পুতেকটো বা যি একজনী কি হ'ব এক্টৰেই হ'ব এক্ট্ৰেছেই হ'ব বুলি ধৰি লোৱা হয় আৰু তেওঁলোকে বেছি কষ্ট কৰিবলগীয়া নহয় কিয় কাৰণ তেওঁলোকৰ যিটো ফেম সেই ফেমটো কেনেকৈ বিল্ড হয় বোলে অমুকৰ ল'ৰা অমুক অমুকৰ ছোৱালী অমুক তেনেকৈ কি হৈ যায় ফেমটো বিল্ড হৈ যায় গতিকে সেই যিটো আনফেয়াৰ এডভানটেজ দে গেইন ফৰ দেয়াৰ ফেমিলি মেম্বাৰ্ছ ডেট ইজ কল্ড কি নেপৌটিজেম এইটো আপোনালোকে পাইছে আগতে এইটো শব্দ আপোনালোকে লাভ কৰিছে নেপটিজিম শব্দটো অপ্টিমিজিম বেলেগ প্লাইগিম বেলেগ আৰু ৰেজিয়েনেলিজিম বেলেগ ৰিজিয়নেলিজিম হৈছে কি আঞ্চলিকতাবাদ এটা ৰিজিয়ন এটা অঞ্চলৰ ওপৰত চলা ঠিক আছে আৰু অপ্টিমিজিমটো কি অপ্টিমিজিম হৈছে যিকোনো বস্তুৰ ভাল বস্তুটো দেখা যিটো আশাবাদী সেই আশাবাদী তোক অপ্টিমিজিম বুলি কয় যিকোনো বস্তুৰ ভাল ছাইডটো দেখা পায় চাপ'জ গ্লাছ এটাত আধা পানী আছে মই আগতেও এটা ক্লাছত এক্সাম্পল দিছিলোঁ যিয়ে ক'ব যে গিলাছটোত আধা পানী আছে দিয়া সেইজন অপ্টিমিষ্ট আৰু যিয়াই নিগেটিভ চাইডটো দেখা পাব যে আধা পানী দেখোন নায়ে কোনে খালে সেইজন হৈছে কি পেচিমিষ্ট গতিকে অপ্টিমিজিম আৰু পেচিমিজিম দুটা ওলোটা বস্তু হয় ইয়াতে কিন্তু কি খাটে ইয়াতে নেপটিজিমটোহে খাতে আনফেয়াৰ এডভানটেজেছ ফৰ মেম্বাৰ্ছ অফ ওৱানছ অ'ন ফেমিলি নিজৰ পৰিয়ালৰ সদস্যৰ বাবে যেতিয়া কোনোবাই নাপাবলগীয়া সুবিধা এটা পাই যায় বোলে মোৰ দেউতাৰ প্ৰিন্সিপাল মোৰ দেউতাৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট মোৰ পাৰ্চেণ্টেজ কম হ'লেও মোৰ কিন্তু এডমিশ্যন হৈ গ'ল ডেট ইজ নেপটিজিম ডেট ইজ নেপটিজিম ঠিক আছে সেইটোৱে কথা ইয়াৰে পিছৰ কুৱেশ্যনটোৰ ফালে মুভ কৰিছো নাম্বাৰ চেভেন কি আছে পাৰ্চন এইটি ইয়াৰ অফ এইজ এগৰাকী ব্যক্তি যাৰ আশী বছৰ বয়স হৈছে ঠিক আছে আমি যে কি পাই থাকো ছিংগল ডাবল ট্ৰিপল কোৱাৰ ট্ৰিপল এইবিলাক যে পাই থাকো এইবিলাক কি হয় এইবিলাক ওৱান টু থ্ৰী ফ'ৰ এনেকে এনেকে হিচাপ হৈ গৈ থাকে ঠিক আছে চ' চেকচু জেনেৰিয়ান নন অক্টো জেনেৰিয়ান আৰু চেক্স জেনেৰিয়ান এইকেইটা কিনে মানে কিমান হৈছে যাৰ এইটি ইয়াৰ্ছ অফ এইজ হৈছে গতিকে কোনটো য়েছ অক্টো জেনেৰিয়ান আপোনালোকে বাকীকেইটাও মনত ৰাখিব যাৰ ছেভেনটি ইয়াৰ্ছ অফ এইজ হৈছে কি হয় চেপচুৱেল জেনেৰিয়ান যাৰ নাইণ্টি ইয়াৰ্ছ অফ এইজ কি নন এজেনেৰিয়ান আৰু যাৰ ছিক্সটি ইয়াৰ্ছ অফ এইজ হৈছে ছেক্সাৰ জেনেৰিয়ান ঠিক আছে এই বস্তুকেইটা মনত ৰাখিব তেতিয়া আপোনালোকৰ ইয়াৰে পিছত বহুত হেল্প হ'বলৈ গৈ আছে কিবা কাৰণত এইট্টি ইয়াৰ্ছটো নাহি বেলেগো আহি যাব পাৰে ছেভেণ্টি নাইণ্টি ছিক্সটি এনেকুৱাও আহিব পাৰে গতিকে সেইখিনি বস্তু মনত ৰাখি থ'ব ঠিক আছে এইটোৱেই ইয়াৰে পিছৰ কুৱেশ্যনটোৰ ফালে গৈছোঁ কুৱেশ্যন নাম্বাৰ এইট কি দিয়া আছে ফিলিং ইনচাইড ইউ উইচ টেলছ ইউ হোৱাট ইজ ৰাইট এণ্ড হোৱাট ইজ ৰং এতিয়া এটা কথা কওঁ আমাৰ ভিতৰত থকা ফিলিং আমি যিটো বস্তু ৰাইট বুলি ভাবোঁ যিটো বস্তু ৰং বুলি ভাবোঁ আমি সেইটোৱে কৰোঁ নহয় জানো ৰং বুলি ভবা বস্তুটো এভইড কৰি আমি ৰাইট বুলি ভবা বস্তুটো কৰোঁ কিন্তু আমাৰ ভিতৰত এনেকুৱা এটা এবিলিটি আছে টু ডিচাইড হোৱাট ইজ ৰং এণ্ড হোৱাট ইজ ৰাইট আমাৰ ভিতৰত সেই এবিলিটিটো আছে আমাৰ ফিলিংছ আছে ইম'চনছ আছে আৰু সেইকাৰণে আমি কি কৰিব পাৰোঁ কোনটো বস্তু কৰিলে ভাল কোনটো কৰিলে বেয়া আমি কি কৰিব পাৰোঁ ডিচাইড কৰিব পাৰোঁ থ্ৰু আৱাৰ এবিলিটি সেই এবিলিটিটো কি বুলি কয় কি বুলি কয় ক্লেভাৰনেচ কনচাইন্স কনচিয়াছনেছ নে মাইণ্ড মাইণ্ড হৈছে কি মন মাইণ্ড হৈছে আমাৰ মনটো য'ত যি যি আমি চিন্তাবিলাক কৰোঁ সেইটোৱে আমাৰ মাইণ্ড যি ধৰণে আমি চিন্তা কৰোঁ সেয়াই আমাৰ মাইণ্ড যে কোনোবাই ভাল বস্তু এটা দেখুৱাই দিলে পিছদিনা মই ভালকৈ সেই বস্তুটো তেওঁ দেখুওৱা বস্তুটো ট্ৰাই কৰিম নে পিছদিনা সেই মানুহজনক মাৰি পেলাম যিয়ে ভাল বস্তুটো দেখাইছিল সেইটো কিহে কৰে সেইটো আমাৰ মাইণ্ড আমাৰ মেণ্টেলিটি চ' সেইটো এইটো নহয় এবিলিটিটো ডিচাইডটো নহয় কনচিয়াছনেছ মানে হৈছে কি হুচ মই যে এতিয়া কৈ আছো কথাখিনি মই ফুল্লি কনচিয়াছ মই কি কৈ আছো মই কনচিয়াছ মই হুচত আছোঁ মানে ঠিক আছে নে হুচ মে হো জছ মে নেহি চ' কনচিয়াছনেছ হৈছে সেই অৱস্থাটো যেতিয়া আমি সম্পূৰ্ণৰূপে

বিবেকবান ব্যক্তি মানুহে বিবেকৰ সহায় লোৱা বা বিবেকৰ বিবেকবান ব্যক্তি বিবেকেৰে কিবা এটা বস্তু ডিচাইড কৰা কিবা এটা নিৰ্ণয় কৰা বিবেকেৰে ভোট দিওঁ আমি আমি পইচাত বিক্ৰী নাযাওঁ এনেকুৱা ধৰণৰ বস্তুবিলাক চলি থাকে ৰাই তেতিয়া ইলেকশ্যনৰ টাইম চ' বিবেকটোৱে কি কনচাইন বুলি কয় তাক অসমীয়াত বিবেক বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ এইট এয়াই আছিলে নাইনৰ ফালে গৈছো লছ অফ মেমৰি গজনী হয়নে লছ অফ মেমৰি যেতিয়া মেমৰি নোহোৱা হৈ যায় মানুহৰ এটা এলজাইমাৰ্ছ বুলিও বেমাৰ আছে এলজাইমাৰ হ'লে কি হয় মানুহে পাহৰি পাহৰি যায় মানে এতিয়াই কি হৈ আছিল পিছ মুহূৰ্তত একো মনত নাথাকে ভাত খালে নে নাই মনত নাথাকে মানুহজন কোন আছিল মনত নাথাকে একেবাৰে পাহৰি যায় কিন্তু ইয়াতে লছ অফ মেম'ৰি মানে কি সেই এলজাইমাৰ্চৰ কথাটো কোৱা নাই সেইটোতো এটা চিভিয়াৰ মানে প্ৰব্লেম হয় চাইক'লজিকেল হেৰি গোটেই প্ৰব্লেম এটা হয় কিন্তু ইয়াতে কিহৰ কথা কৈছে ইয়াতে সেইটো বস্তুৰ কথা কৈছে যে মই বাকী চব ঠিকেই আছে কিন্তু যোৱাকালি কি হৈছিল মোৰ পাহৰিলোঁ বা কালি এইখিনি সময়ত বৰষুণ দিছিল কেইটা বাজিছিল সময়টো মই পাহৰিলোঁ সেই যিটো পাহৰা ছিষ্টেম সেইটো কি বুলি কয় এম্বোচিয়া কয়নে এমনেছিয়া কয়নে ইনজমিয়া কয়নে ফৰগেটিং কয় ফৰগেট মানেতো পাহৰি যোৱা চ' ফৰগেটিংটো আমি কি কৰিব নোৱাৰোঁ এটা শব্দত প্ৰকাশ কৰা নহয় ফৰগেট মানে পাহৰি যোৱাই হয় ফৰগেট পাহৰি যোৱা কিন্তু লছ অফ মেমৰি মানে পাহৰি যোৱাটো ঠিক নহয় লছ অফ মেমৰি মানে কি কি আছিল ব্ৰেইনৰ পৰা মেম'ৰিখিনি কমপ্লিটলি নোহোৱাই হৈ গ'ল মানে সেইটো কি বুলি কয় এমনেচিয়া বুলি কয় এমব্ৰছিয়া নহয় আৰু ইনচমনিয়া হৈছে টোপনি নাহা বেমাৰ ইনচমনিয়া হৈছে টোপনি নাহা বেমাৰ যাৰ টোপনি নাহা বেমাৰটো আছে তাক ইনচমনিয়াক বুলি কয় ঠিক আছে যাৰ বেমাৰটো আছে তেওঁক ইনচমনিয়াক বুলি কয় ইনচমনিয়াটো টোপনি নাহা বেমাৰ ফৰগেটিং নহয় এমব্ৰছিয়া নহয় কি হয় এমনেচিয়া হয় চ' কাৰেক্ট আনচাৰটো হৈছে অপশ্যন বি ঠিক আছে এয়া হৈছে কুৱেশ্যন নাম্বাৰ যিটো সংগ্ৰাম কৰা বুলি কওঁ সংগ্ৰাম কৰা আৰু অসহায় সংগ্ৰাম কৰা যেতিয়া ওচৰত মানে সহায় কৰিবলৈ কোনো মানুহ নাই সেই অৱস্থাটো কি বুলি কয় চাৰিটা অপশ্যন আছে ফ্লাউণ্ডাৰ আছে ফাউণ্ডাৰ আছে ফাম্বুল আছে আৰু ফিংগাৰ আছে ফিংগাৰ মানে কি আঙুলি আমি জানোৱেই ফাম্বুল মানে কি ফাম্বুল মানে ইফাল সিফাল কৰা বস্তুবিলাক কপা এইটো বস্তু কঁপিলে সেইটো চ' ফাউণ্ডাৰ মানে সেইটো নহয় আৰু ষ্ট্ৰাগ হেল্পলেচি মানে কি হয় ফাউণ্ডাৰ ফ্লাউণ্ডাৰ মানে অসহায়ভাৱে কি কৰি থকা অসহায়ভাৱে সংঘৰ্ষ কৰি থকা সেইটোৱে ঠিক আছে এইটো হ'ল কুৱেশ্যন নাম্বাৰ টেনৰ আনচাৰ আৰু ছটা কুৱেশ্যন আছে ডিছকাছ কৰিবলৈ নাম্বাৰ ইলেভেনৰ ফালে আহিছোঁ ওৱান হু কেন স্পীক টু লেংগুৱেজেছ এনেকুৱা এগৰাকী ব্যক্তি যিয়ে দুটা লেংগুৱেজ ক'ব পাৰে মই হয় নেকি নহয় কাৰণ মই তিনিটা লেংগুৱেজ ক'ব পাৰোঁ অসমীয়া হিন্দী আৰু ইংৰাজী এই তিনিটা ক'ব জানো তাৰ বাহিৰে বাকী লেংগুৱেজবিলাক মই ক'ব নাজানো বাইলিংগুৱেল পলিগ্লট লিংগুৱেষ্ট আৰু বাইগামী বাইগামীৰ অৰ্থটো কি হয় বেলেগ হৈ যায় এটাতকৈ বেছি মানুহৰ লগত সম্বন্ধ ৰখা ধৰণৰ কি হৈ যায় অৰ্থ এটা বুজাই এক্সট্ৰামেৰিটেল এফেয়াৰ ৰখা বা তেনেকুৱা ৰখা সেইটো কয় ঠিক আছে লিংগুৱেষ্ট মানে হৈছে কি ভাষাবিদ লিংগুৱেষ্ট হৈছে ভাষাবিদ যাৰ ভাষাৰ ওপৰত দখল আছে যিয়ে ভাষাক লৈ কি কৰিছে ষ্টাডি কৰিছে তেনেকুৱা ধৰণৰ মানুহ কিন্তু নট ভেৰি চিয়'ৰ যে তেওঁ অকল দুটাই লেংগুৱেজ ক'ব জানে তেনেকুৱা নহ'বও পাৰে চ' লিংগুৱেষ্ট মানে নহয় আৰু পলিগ্লটৰ মিনিংটো ইয়াতকৈ বেলেগ বাই লিংগুৱেল বাই লিংগুৱেল যি কি দুটা ভাষাৰ লগত জড়িত দুভাষী বুলি কয় দুভাষী বা ডি ভাষী বুলি কয় বহুতে সেইটোকে বাই লেংগুৱেজ বুলি কোৱা হয় চ' ইয়াৰে এ ঠিক আছে কুৱেশ্যন নাম্বাৰ টুৱেলভ লাভাৰ অফ চেল্ফ নিজক যিয়ে ভাল পায় তেনেকুৱা ব্যক্তি নিজক ভাল পোৱা ব্যক্তিক কি বুলি কয় অপশ্যন চাৰিটা হ'ল ইগ' মেনিয় ইগ'ষ্ট নাৰ্ছিচিষ্ট আৰু অপ্টিমিষ্ট ঠিক আছে অপ্টিমিষ্ট মানে কি আমি অলৰেডি ডিচকাছ কৰিছিলোঁ অপ্টিমিষ্ট মানে কি ডিছকাছ কৰিছিলোঁ দ্য ৱান হু অলৱেজ লুক্স এট দ্য ব্ৰাইটাৰ ছাইড অফ থিংছ যিয়ে প্ৰতিটো বস্তুৰ প্ৰতিজন মানুহৰ প্ৰতিটো ঘটনা পৰিঘটনাৰ কি চায় যিটো পজিটিভ বা পোহৰৰ ফালে থকা ছাইড সেই চাইডটোৰ ফালে লক্ষ্য কৰে সেই চাইডটো তেখেতে দেখা পায় সেই চাইডটোৰ ফালে চায় গতিকে অপ্টিমিষ্টটো ইয়াৰে অৰ্থ হ'ব নোৱাৰে নাৰ্ছিচিষ্ট ইগ'ইষ্ট আৰু ইগ'মেনিয়াক ইগ'মেনিয়াক মানে এনেকুৱা এজন মানুহ যাৰ ইগক লৈ খুব প্ৰব্লেম আছে যাৰ খুব ইগ' প্ৰব্লেম আছে মানে এটা অহংকাৰ এটা আত্ম অহংকাৰ এটা আছে যে মই বৰ সেনেকুৱা ধৰণৰ স্বভাৱ এটা আছে মই বিৰাট ডাঙৰ মোক কোনে একো কৰিব নোৱাৰে মই যি ইচ্ছা তাকে কৰিম মোক কিয় সি তেনেকৈ ক'ব তেনেকুৱা ইগ' এটা আছে যাৰ ইগ' আছে এইটো ইগ' মেলিয়াক আৰু যিয়ে নিজৰ ইগ'ক প্ৰাধান্য দিয়ে সেইজন মানুহ যে ইগ'ষ্ট কিন্তু তাৰমানে এনেকুৱা ব্যক্তি যিয়ে নিজক নিজে ভাল পায় কাৰণ বেলেগে ভাল নাপায় বুলি তেওঁ ভাবে নাৰ্ছিচিছটো মানে চেল্ফ লাভাৰ নহয় লাভাৰ অফ চেল্ফ একজেক্টলি নহয় কিন্তু নাৰ্ছিচিছটো ইয়াতে কিয় ক'ব লাগিব এনেকুৱা এজন মানুহ যিয়ে নিজক ভাল পায় আৰু সি ভাবে যে বাকী কোনেও ভাল নাপায় মোক তেনেকুৱা টাইপৰ এটা মেণ্টেলিটি ৰাখে চাৰ্চিচিছ টোৱে ইয়াতে হ'ব অৰ্থাৎ অপশ্যন চি টো হৈছে ইয়াতে কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ থাৰ্টিনৰ ফালে গৈছো ইয়াতে কি দিয়া আছে ওৱান হু ড নট এক্সপ্ৰেছ হিমচেল ফ্ৰিলি এনেকুৱা এজন মানুহ যিয়ে নিজক ভালকৈ এক্সপ্ৰেছ নকৰে চিক্ৰেটিভ ইণ্ট্ৰভাৰ্ড এক্সট্ৰ'ভাৰ্ড আৰু এম বি ভাৰ্ড এতিয়া আপোনালোকে যদি এডুকেশ্যন পঢ়ি আহিছে গ্ৰেজুৱেশ্যনৰ সময়ত তেতিয়া আপোনালোকে গম পাব যে মানুহৰ বিভিন্ন ধৰণৰ ব্যক্তিত্ব থাকে ব্যক্তিত্ব থাকে কিছুমান মানুহ কি সমাজৰ মাজত জীয়াই থাকি ভাল পায় কিছুমান মানুহ মানুহৰ মাজত থাকি হাঁহি সিখিনালি কৰি ভাল পায় আৰু সেই মানুহখিনিয়ে সাধাৰণতে কি কৰে যে মনৰ ভিতৰত কথা ৰাখি নথয় যি মনত আহিছে খোলা খুলিকে কৈ দিয়ে কাৰোবাৰ ওপৰত কিবা খং উঠিল ঐ তই মোক কিয় এনেকুৱা কৰিল কালি তই কিয় গুচি গ'লি কৈ অপেনলি কৈ দিয়ে কাৰোবাৰ কাৰোবাৰ উপজাচি যায় তেনেকুৱা ধৰণৰ এচাম মানুহ আছে সেই মানুহখিনিক কি বুলি কয় যিখিনি বহির্মুখী ব্য়ক্তিত্বৰ অধিকাৰী মানুহ সেইখিনি কি বুলি কয় এক্সট্ৰ ভাৰ্ড বুলি কয় ইয়াতে কি আছে যি ইজন মানুহ লাগে যিয়ে নিজক ফ্ৰিলি এক্সপ্ৰেছ নকৰে এক্সট্ৰ ভাৰ্ডটো তাই সেইটো নহয় ঠিক আছে চিক্ৰেটিভ মানে হৈছে কি চিক্ৰেটিভটো এক্সট্ৰা ৱাৰ্ড মানুহো চিক্ৰেটিভ হ'ব পাৰে চিক্ৰেটিভ এনেকুৱা এজন মানুহ যিয়ে চিক্ৰেটছ ৰাখে চিক্ৰেটছ মানে কি চিক্ৰেট মানে গোপনীয় কথা গোপনীয় কথা বাহিৰত পুৰা দেখাত সমাজৰ আগত নাচি বাগি থকা সকলো সকলোৰে লগত হাল্লা কৰি থকা পাৰ্টি কৰি থকা ল'ৰা এটায়ো বহুত এনেকুৱা কথা জানি থব পাৰে বেলেগৰ বিষয়ে যিখিনি সি কাকো নকয় ঠিক আছে চ' চিক্ৰেটিভৰ বস্তুটো কমপ্লিটলি বেলেগ চিক্ৰেটিভ মানে কি যিয়ে গোপন কথা কিছুমান ৰাখি থৈ দিয়ে ঠিক আছে সেইটো সেইটোৰ দ্বাৰা আমি তাৰ ব্যক্তিত্বটো জাজ কৰিব নোৱাৰোঁ বা তাৰ দ্বাৰা আমি জাজ কৰি উঠি ক'ব নোৱাৰো যে সি চিক্ৰেট ৰাখিব নে নাৰাখিব আকৌ ইণ্ট্ৰভাৰ্ট কি ইণ্ট্ৰভাৰ্ট হৈছে যিয়ে সহজে নিজক আনৰ আগত খুলি নিদিয়ে যাৰ বন্ধু বান্ধৱী একেবাৰে কম যিয়ে বন্ধ জেগাত থাকি ভাল পায় ঠিক আছে পাৰ্টিত বা ক্লাবত যোৱাতকৈ হয়তো চিনেমা চাবলৈ যায় ভাল পায় অকলে অকলে কেতিয়াবা ৰেষ্টুৰেণ্টত খাবলৈ যায় তেনেকুৱা ধৰণৰ মানুহখিনি আমি ইণ্ট্ৰভাৰ্ট বুলি কওঁ আৰু ইণ্ট্ৰভাৰ্টখিনিয়েই হৈছে সেইখিনি মানুহ যিয়ে নিজক ফ্ৰিলি চৰি নিজক ফ্ৰিলি কি নকৰে এক্সপ্ৰেছ নকৰে অপশ্যন বি ইজ কাৰেক্ট আৰু এটা বস্তু জানি থৈ দিয়ক এই যিখিনি এম বি ভাৰ্ট বুলি মানুহ আছে এই এম বিভাৰ্ট মানুহখিনি চবতকৈ আনকমন মানুহ যেনে মই মানে কি এইখিনি মানুহৰ তাত আপোনাৰ এক্সট্ৰভাৰ্ট মানুহৰ কোৱালিটিও থাকে আৰু ইণ্ট্ৰ ভাৰ্ট মানুহৰো কোৱালিটি থাকে কম বেছি পৰিমাণে থাকে কোনোবা এ বি ভাৰ্ট হৈ উঠি অলপ বেছি এক্সট্ৰভাৰ্ট হ'ব পাৰে কোনোবা এম বি ভাৰ্ট হৈ উঠি অলপ বেছি ইণ্ট্ৰ ভাৰ্টো হ'ব পাৰে ঠিক আছে আমি কেনেকুৱা ধৰণৰ মানুহ যে আমি সমাজৰ মাজত বা হৈ হালা এইবিলাক বস্তু এনজয় কৰোঁ কিন্তু তাৰে পিছত অকণমান নিজা সময়ো লাগে আমাক যিখিনি সময় আমি অকল নিজৰ মাজত থাকো বা নিজৰ প্ৰিয় কামটো কৰোঁ ঘৰখনত আমি যৌথ পৰিয়াল বা জইণ্ট ফেমিলিত থাকো বহুত মানুহৰ মাজত থাকো হাঁহি ধেমালি ফূৰ্তি এইবিলাক কৰি থাকোঁ যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানত আগভাগ লওঁ কিন্তু তাৰে মাজত ৰাতিৰ সময়খিনি যেতিয়া ৰুমত আমি অকলে কিবা এখন কিতাপ উলিয়াই পঢ়িবলৈ লওঁ বা কিবা এটা বস্তু লিখিবলৈ লওঁ ৰাতি এটা বজাত দুটা বজাক আমি গান এটা কম্প'জ কৰিবলৈ লওঁ কি লাগে অলপমান নিজা সময় লাগে অৰ্থাৎ আপোনাৰ তাত বহিৰ্মুখী ব্যক্তিত্ব আৰু অন্তমুখী ব্যক্তিত্ব দুয়োটাৰে কোৱালিটিজ আছে তেতিয়া আপুনি নিজক কি বুলি ক'ব পাৰে এম বিভাৰ্ড বুলি ক'ব পাৰে ইউ আৰ নট কমপ্লিটলি এ নেক্সট ৰ'ৰ্ড পাৰ্চেণ্ট ন নেইডাৰ ইউ আৰ এন ইণ্ট্ৰভাৰ্ট কমপ্লিটলি চ' ইউ আৰ দ্য কম্বিনেশ্যন অফ বথ অফ দিছ চ' ইউ মে বি এন এম বিভাৰ্ট যিটো আমি কি বুলি কওঁ দ্বিমুখী ব্যক্তিত্বৰ অধিকাৰী ব্যক্তি বুলি কওঁ বহিৰ্মুখী আৰু অন্তৰ্মুখী দুয়োটাত থাকে চ' ইয়াৰে কাৰেক্ট আনচাৰটো কোনটো ইণ্ট্ৰভাৰ্ট যিয়ে নিজক ফ্ৰিলি এক্সপ্ৰেছ নকৰে সেইটো ইণ্ট্ৰভাৰ্ট বা অন্তৰ্মুখী ব্যক্তিত্বৰ অধিকাৰী বুলি কোৱা হয় কুৱেশ্যন নম্বৰ ফৰ্টিনৰ ফালে আগবাঢ়িছোঁ ঠিক আছে ছামথিং দেট কেনট বি এক্সপ্লেইন এক্সপ্লেইন কৰা মানে কি এক্সপ্লেইন কৰা মানে ব্যাখ্যা কৰা বুজাই দিয়া কিবা এটা বস্তু মই লিখিলোঁ সেইটো বস্তু কিয় লিখিলোঁ এইখিনি কথা মই কিয় ক'লোঁ সেই বস্তুটো কাৰোবাৰ আগত এক্সপ্লেইন কৰা ঠিক আছে এক্সপ্লেনেশ্যন ব্যাখ্যা যিটো বস্তু ব্যাখ্যা কৰিব নোৱাৰি যিটো বস্তু এক্সপ্লেইন কৰিব নোৱাৰি যে সেইখিনি সময়ত মোৰ কি কেনেকুৱা লাগিছিল যিটো কাৰণে মই কুকুৰটো বা মেকুৰীটোক ফৰমুটি মাৰি দিলোঁ কোনোবাই যদি সোধে তই কিয় মাৰিলি কচোন কুকুৰটোক এক্সপ্লেইন কৰিব পৰা নাই যে ইফালৰ পৰা ট্ৰেইন এখন আহিছে ইফালে কুকুৰটোৱে ভুগি আছে মই নহ'লে পাৰ হ'ব নোৱাৰোঁ তাক মই যি পাইছিলোঁ সেয়া দি মাৰি থৈ মই দৌৰি পাৰ হ'লোঁ তেনেকুৱা কিছুমান চিটুৱেশ্যন যিটো এক্সপ্লেইন কৰিব নোৱাৰি তাত কি বুলি কয় ইন এক্সপ্লিকেবল বুলি কয় যিটো এক্সপ্লেইন কৰিব নোৱাৰি সেইটো কি ইন এক্সপ্লিকেবল আনফিংকেবল হ'লে এনেকুৱা ধৰণৰ বস্তু যিটো ভাবিবই নোৱাৰি যিটো বস্তু ভাবিবই নোৱাৰি গতিকে তেনেকুৱা নহয় ইমপ্ৰেগনেবল নহয় যাৰ ভিতৰত একো কথা নাথাকে আৰু মিষ্ট্ৰেৰিয়াছ মানে হৈছে ৰহস্যজনক মিষ্ট্ৰিয়াছ মানে হৈছে ৰহস্যজনক চ' সেইটো নহয় ইয়াতে কাৰেক্ট আনচাৰ কোনটো অপশ্যন এ টুৱে হয় যিটো এক্সপ্লেইন কৰিব নোৱাৰি সেইটো ইন এক্সপ্লিকেবল বুলি কয় ঠিক আছে ইয়াৰে পিছৰ কুৱেশ্যনটো নম্বৰ ফিফটিন কি দিয়া আছে চাওক ওৱান ডেট লিভছ অন হাৰ্বাৰ্বানে কি হাৰ্ব মানে কি হাৰ্ব মানে হৈছে আমি যে কৈ থাকোঁ হাৰ্বেল কিছুমান বনৌষধি বা তেনেকুৱা ধৰণৰ বস্তু সেইবিলাকৰ ওপৰত থকা পাচলিও নহয় কিন্তু পাচলিও নহয় পাচলি হৈছে ভেজিটেবলছ হাৰ্বটো কি হাৰ্ভটো আৰু অলপ বেলেগ গছৰ পাত বা কিবা সৰু সুৰা বস্তু সেইটো হাৰ্ভ বুলি কয় ঠিক আছে জৰিবুটি বুলি যে কয় জংঘলৰ তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ ওপৰত বাচি থকা কি কি আছে ভাগ আছে হাৰ্বি ভৰছ আছে কাৰণি ভৰচ আছে অগ্নি ভৰাছ আছে ভেজিটেৰিয়ান আছে ভেজিটেৰিয়ানটো আমি দেখিলে গম পাওঁ যে যিয়ে ভেজিটেবলছ খায় অনলি অনলি ভেজিটেবলছ খায় ঠিক আছে যি মানে মাছ মাংস কণী এইবিলাক নাখায় সি কি ভেজিটেৰিয়ান যিয়ে চব খায় মাছ মাংস কণী নাখায় হাৰ্ব হৈছে হাৰ্বাস যিবিলাক ঘাঁহ বন এইবিলাক খায় সেইবিলাক হৈছে হাৰ্বি ভৰাছ ঠিক আছে চাৰ্ব যিয়ে খায় সি হাৰ্বি ভৰাছ অপচন এই ইজ কাৰেক্ট নেক্সট কি কি আছিলে কৰ্ণি ভৰাছ আৰু অগ্নি ভৰাছ আছিল কাৰ্ণি ভৰাছ হৈছে মাংস ভুজি বা মাংস সাৰি জীৱ যিয়ে অকল মাংসৰ ওপৰত জীয়াই থাকে যেনে বাঘ সিংহ ঠিক আছে হায়েনা শিয়াল এইবিলাক ইহঁতে কেৱল মাংস খায় ঠিক আছে ইহঁতে বাকী খাদ্য নাখায় যেনে সিংহ ঘাঁহ নাখায় বুলি কোৱাই যায় কিহৰ কাৰণে নাখায় বিকজি গৰছ অগ্নি গৰজ হৈছে সেইসকল যিয়ে চব খায় যেনে মানুহ ঠিক আছে মানুহে শাক পাচলিও খায় মাছ মাংসও খায় মছলাজাতীয় বস্তুও খায় আইচক্ৰীমো খায় কফিও খায় যিবিলাক বাকী বিলাকে নাখায় সেইবিলাক চব বস্তু খায় মানুহে সেইকাৰণে মানুহৰ এটা এটা বেমাৰ শেষ নহয় ঠিক আছে হাৰ্ভি ভৰছ বা কাৰ্নি ভৰাছ বা ভেজিটেৰিয়ানৰ পতকে বেমাৰ নহয় বেমাৰ কাৰ হয় এই অগ্নিভৰাচ কেইটাৰ হয় যিয়ে চব খায় ঠিক আছে পাৰ্চন হু লুকচ এট দা ব্ৰাইটাৰ চাইড অফ থিংছ ব্ৰাইট চাইড অফ থিংছ আমি অলৰেডি কথা পাতিছো অক্টিমিষ্ট হয়নে য়েছ অক্টিমিষ্ট সেইজন মানুহ যিয়ে প্ৰতিটো বস্তুৰে ভাল চাইডটো চাই আশাবাদী এজন মানুহ তেওঁ মনত আশা লৈ ফুৰে যে এইটো বস্তু ভাল হ'ব এইটো বস্তু এনেকৈ কৰিছোঁ ন ইয়াৰ পৰা ভাল ৰিজাল্ট আহিব এই গানটোৰ এইখিনি এইখিনি বস্তু ভাল হৈছে চবৰে ভাল কোৱালিটিটো দেখা পায় তেখেতে সেইজন কি বুলি কয় অপ্টিমিষ্ট বুলি কয় পেচিফিষ্ট আৰু পেচিমিষ্টৰ মাজত ডিফাৰেঞ্চ আছে কেপিটেলিষ্ট হৈছে পুঁজিবাদী ব্যক্তি যিয়ে কেইজনমান পুঁজিবাদী কেইজনমান ধনী ধনী মানুহ থাকিলে এখন ভাল সমাজ হ'ব বুলি ভাবে তেওঁ পুঁজিবাদী চ' পুঁজিবাদীটো কি কেপিটেলিষ্ট পেচিমিষ্ট আৰু পেচিফিষ্টৰ মাজত ডিফাৰেঞ্চ আছে পেচিফিষ্ট আৰু পেচিমিষ্ট পেচিমিষ্ট মানে কি পেচিমিষ্ট হৈছে যিয়ে চব বস্তুৰে বেয়া চাইডটো দেখা পায় অৰ্থাৎ অপ্টিমিষ্টৰ পূৰা ওলোটাত এইটোতো নহয় আৰু পেচিফিষ্ট মানে কি জানেনে পেচিফিষ্ট মানে হৈছে এনেকুৱা এগৰাকী মানুহ যিয়ে শান্তি বিচাৰে যিয়ে যুদ্ধ বিগ্ৰহ এইবিলাক বস্তু ভাল নাপায় যুদ্ধ হাই কাজিয়া এইবিলাক বস্তু ভাল নাপায় যিয়ে শান্তি বিচাৰে চব পেচিফিষ্ট কিন্তু হু লুক্স এট দ্য ব্ৰাইটাৰ চাইড অফ থিংছ ইজ এণ্ড অপটিমিষ্ট চ' অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ হিয় চ' আজিৰ ক্লাছটোত যিখিনি ডিছকাছ কৰিবলগীয়া আছিল আমাৰ ইমানতে সামৰণি পৰিছে আই হোপ আপোনালোকে ওৱানৰ ছাবষ্টিটিউচন বুজি পালে আৰু যদি বুজা নাই কিবা কাৰণত আমাক সেইখিনি কমেণ্ট বক্সত জনাব আমি লাইভ চেচনছবিলাকত ডাউট ক্লিয়াৰিং চেচনত সেই বস্তুখিনি ক্লিয়াৰ কৰিব কাৰণে চেষ্টা কৰিম ছ' আজিলৈ ভিডিঅ'টো ইমানতে এৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ইয়ৰ কপাৰেচন